অসমৰ প্ৰকৃত অৰ্থত সমস্যাৰ যদি সমাধান কৰিব লাগে তেতিয়াহ'লে আমি আঞ্চলিকতাবাদ কৰিব লাগিব। আঞ্চলিক চৰকাৰ এখনেহে প্ৰকৃতপক্ষে অসমৰ জাতীয় সমস্যাবিলাক সমাধান কৰিব পাৰে। আমি সকলো আঞ্চলিক দল সকলোকে ঐক্যবদ্ধ হ'বৰ কাৰণে আৰু জনগোষ্ঠীয় যিবিলাক দল আছে তেওঁলোকক ইউনাইটেড প্লেটফৰ্মত আহিবৰ কাৰণে আৰু অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু অজিত ভূঞাৰ নেতৃত্বাধীন যিটো পাৰ্টি এই গোটেইকেইটা আমি একলগ হৈ এটা নতুন পাৰ্টি কৰাটো উচিত বুলি মই ভাবোঁ। ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ দুয়োটা দলে ইউনাইটেড হ'বৰ কাৰণে এটা পাৰ্টিত ৰূপে চামিল হ'বৰ কাৰণে আমি প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আমাৰ ৰাইজৰ দলৰ তৰফৰ পৰা ইতিমধ্যে সিদ্ধান্ত হৈ গ'ল যে আমি একলগ হ'ব লাগে আৰু ৰাইজৰ দলৰ তৰফৰ পৰা ইতিমধ্যে অসম জাতীয় পৰিষদলৈ এখন চিঠিও দিয়া হৈছে যে দুয়োটা দলে লগ লাগি এটা নতুন দল আমি গঠন কৰা দৰকাৰ যাতে আঞ্চলিক দলবিলাকৰ এটা শক্তিশালী ৰূপ এটা অসমৰ মানুহে চাব পাৰে। আজি প্ৰত্যেকটো ৰাষ্ট্ৰীয় দলৰ ওচৰত কেতিয়াও কোনো ৰাষ্ট্ৰীয় দলৰ ওচৰতে কেতিয়াও অসমবাসী কেতিয়াও নিৰাপদ নহয়। অসমৰ প্ৰকৃত অৰ্থত সমস্যাৰ যদি সমাধান কৰিব লাগে তেতিয়াহ'লে আমি আঞ্চলিকতাবাদ কৰিব লাগিব। আঞ্চলিক চৰকাৰ এখনেহে প্ৰকৃতপক্ষে অসমৰ জাতীয় সমস্যাবিলাক সমাধান কৰিব পাৰে। কিন্তু তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ যে এতিয়া অতিকেন্দ্ৰিক ব্যৱস্থাত বিশ্বাস কৰা বিজেপিয়ে ইটোৰ পিছত সিটো অন্যায় কৰি আছে। গতিকে আঞ্চলিকতাবাদৰ প্ৰাসংগিকতা আছে। আমি সকলো আঞ্চলিক দল সকলোকে ঐক্যবদ্ধ হ'বৰ কাৰণে আৰু জনগোষ্ঠীয় যিবিলাক দল আছে তেওঁলোকক ইউনাইটেড প্লেটফৰ্মত আহিবৰ কাৰণে আৰু অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু অজিত ভূঞাৰ নেতৃত্বাধীন যিটো পাৰ্টি এই গোটেইকেইটা আমি একলগ হৈ এটা নতুন পাৰ্টি কৰাটো উচিত বুলি মই ভাবোঁ। ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ দুয়োটা দলে ইউনাইটেড হ'বৰ কাৰণে এটা পাৰ্টিত ৰূপে চামিল হ'বৰ কাৰণে আমি প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আমাৰ ৰাইজৰ দলৰ তৰফৰ পৰা ইতিমধ্যে সিদ্ধান্ত হৈ গ'ল যে আমি একলগ হ'ব লাগে আৰু ৰাইজৰ দলৰ তৰফৰ পৰা ইতিমধ্যে অসম জাতীয় পৰিষদলৈ এখন চিঠিও দিয়া হৈছে যে দুয়োটা দলে লগ লাগি এটা নতুন দল আমি গঠন কৰা দৰকাৰ যাতে আঞ্চলিক দলবিলাকৰ এটা শক্তিশালী ৰূপ এটা অসমৰ মানুহে চাব পাৰে। আজি প্ৰত্যেকটো ৰাষ্ট্ৰীয় দলৰ ওচৰত কেতিয়াও কোনো ৰাষ্ট্ৰীয় দলৰ ওচৰতে কেতিয়াও অসমবাসী কেতিয়াও নিৰাপদ নহয়। অসমৰ প্ৰকৃত অৰ্থত সমস্যাৰ যদি সমাধান কৰিব লাগে তেতিয়াহ'লে আমি আঞ্চলিকতাবাদ কৰিব লাগিব। আঞ্চলিক চৰকাৰ এখনেহে প্ৰকৃতপক্ষে অসমৰ জাতীয় সমস্যাবিলাক সমাধান কৰিব পাৰে। কিন্তু তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ যে এতিয়া অতিকেন্দ্ৰিক ব্যৱস্থাত বিশ্বাস কৰা বিজেপিয়ে ইটোৰ পিছত সিটো অন্যায় কৰি আছে। গতিকে আঞ্চলিকতাবাদৰ প্ৰাসংগিকতা আছে। আমি সকলো আঞ্চলিক দল সকলোকে ঐক্যবদ্ধ হ'বৰ কাৰণে আৰু জনগোষ্ঠীয় যিবিলাক দল আছে তেওঁলোকক ইউনাইটেড প্লেটফৰ্মত আহিবৰ কাৰণে আৰু অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু অজিত ভূঞাৰ নেতৃত্বাধীন যিটো পাৰ্টি এই গোটেইকেইটা আমি একলগ হৈ এটা নতুন পাৰ্টি কৰাটো উচিত বুলি মই ভাবোঁ।